মহানগৰীত শাক-পাচলিৰ দাম কিয় বৃদ্ধি হৈছে মুখ্যমন্ত্ৰীৰ দাম বৃদ্ধিৰ থিয়ৰিৰ প্ৰত্যুত্তৰ আহিল আজমলৰ পৰা মাৰুৱাৰীৰ পৰা নিৰ্বাচনত লোৱা পইছাৰ বাবে বৃদ্ধি হৈছে দাম আজি এইকেটা দিন যে গুটে বেছি দাম লৈ আছে কোনে দাম লৈ আছে মিয়া বেপাৰী বিলাকে ইয়াতো দামটো বেছি লৈ আছে গতিকে যদি আমাৰ অসমীয়া বেপাৰী হলেতেন আমি তো নিজৰ পৰা নিজে ইমান পইচা নললুহেতেন ইলেকশন আহিলে সৰকাৰে মাৰুৱাৰী বিলাকৰ পৰা পইচা লয় এই পইচাটো ফেরত দিব লাগে তেতিয়া ফেরত দেই উইথ ইন্টারেস্ট দিব লাগে এই সবজি টবজি কোনো মিয়া মানুহে ভৰালা না দাম বৃদ্ধি নিয়ন্ত্ৰণ কৰিবলৈ উজনিৰ যুৱকক উলাই আহিবলৈ মুখ্যমন্ত্ৰীয়ে কৰা আহ্বানক স্বাগতম জনাই আজমলৰ প্ৰশ্ন পাৰিবনে অসমীয়াই মিয়াৰ সমান কষ্ট কৰিবলৈ শংকৰদেৱ কলাক্ষেত্ৰৰ ফ্লাইভাৰ মই খালি কৰিলো গুৱাহাটীৰ মই গুটেই ফুটপাত খালি কৰি দিম অসমীয়া মানুহখিনি উলাই আহ আর যেটো কইছে আমি তো ওয়েলকাম করিছো অসমীয়া লড়া বিলাকে এটো কামত আহক খেতি করক করিব নিকি জানো মত না লাগে করিব বহুত কষ্ট করিব লাগিব অসমীয়াৰ সংজ্ঞা আৱিষ্কাৰ কৰি আজমলে অসমীয়া জাতিক অপমান কৰা বুলি মুখ্যমন্ত্ৰী কৰা মন্তব্যৰ প্ৰত্যুত্তৰ দি আজমলৰ হুংকাৰ অসমীয়াৰ মাজত সংঘাত হলে দায়ী হ'ব মুখ্যমন্ত্রী এখানে আজমলে যি কইছে এটো এটা অপমান বুলি লব লাগে অসমীয়া মানুহে যে এজন আজমলৰ দৰে মানুহজনে অসমীয়া জাতিটোক অপমান কৰিব পৰা হ'ল তাতকৈ দুখৰ কথা কি থাকিব অসমীয়া দুইটা মিলিলেই অসমীয়া হ'ব আলোগালো হ'ব না লাগে মই তো ভাতৃত ভালৰ চেষ্টা কৰি আছো চিফ মিনিষ্টাৰ সাহেব এটৰ বাটাবাটি চেষ্টা কৰি আছে যদি কোনো ঘটনা এটৰ ওপৰত হয় চিফ মিনিষ্টাৰ 100% দায়ী হ'ব এউডিএফ প্ৰধান মৌলানা বদৰুদ্দিন আজমল আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মাজত অসমীয়াৰ সংজ্ঞা আৰু দাম বৃদ্ধিক লৈ চলা ৰাজনৈতিক বাকযুদ্ধত ৰহস্যৰ গুণ পাইছে বিৰোধীয়ে নিৰ্বাচন আহিলেই কিয় আৰম্ভ হয় এই ছায়াযুদ্ধ আৰু কি কোন সময়ত কৈছে যেটো সময়ত লোকসভা নিৰ্বাচনৰ দিন সমুজাপি আছে এই কথাখিনি আমি সকলোৱে যদি উপলব্ধি কৰি পাৰো তেতিয়া হলে এই সৰকাৰখনৰ প্ৰকৃত ব্যৰ্থতা সেই কথাখিনি আলোচনা মাজলৈ আহিব আজমল ডাঙৰীয়াটো সদায় মুখ্যমন্ত্ৰীৰ লগত তেখেতৰ এটা গোপন বুজাবুজি আছে কি মুখ্যমন্ত্ৰী যেতিয়ালৈকে গাড়ীত থাকিব অসমখন অশান্ত হৈ থাকিব কাৰণ তেওঁ নিজে বিচাৰি মুখ্যমন্ত্ৰী নিজে বিচাৰে ৰাজ্যখনত সংঘৰ্ষ হওক 2024 ৰ নিৰ্বাচনৰ প্ৰাক্ষণত আজমল আৰু মুখ্যমন্ত্ৰীৰ মাজত অসমীয়া আৰু মিয়া প্ৰসংগত চলা ৰাজনৈতিক বাকযুদ্ধই ৰূপ লৈছে এতিয়া তুমুল বিতৰ্কৰ আৰু এই বিতৰ্কত অংশ লৈ ৰাজ্যিক বিজেপিৰ সভাপতি ভবেশ কলিতাই ক'লে খিলঞ্জীয়া সুৰক্ষাৰ দায়িত্ব ল'ব নালাগে আজমলে খিলঞ্জীয়া অসমীয়া নট মিয়া মই স্পষ্টকৈ কৈছো এখন খিলঞ্জিয়াৰ ভূমি ইফালে মুখ্যমন্ত্ৰীয়ে উজনি অসমৰ যুৱক যুৱতীক উলাই আহিবলৈ কৰা আহ্বানক সহাৰি জনাই যুৱ মৰ্চাৰ সভাপতিয়ে ক'লে ৩ লাখ যুৱক যুৱতীক উলিয়াই আনিব যুৱ মৰ্চাই তেওঁ নেতৃত্বত আমি ১ লাখ কি আমি ৩ লাখ ল'ৰা উলাইবলৈ আমাৰ হেতু ক্ষমতা আছে আৰু ভৱিষ্যতলৈ আপোনালোকক হেতু আমি প্ৰমাণ কৰি দেখাম এই যে যুদ্ধখন আৰম্ভ হ'ল আৰু যুদ্ধখনে যি ৰূপত গতি লৈছে সেই গতিয়ে নিৰ্বাচন শেষ কৰি হেৰিব ব্যুৰ' ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ